নমস্কাৰ সকলোকে আজি আমাৰ C++ programming series ৰ 3 নম্বৰটি ভিডিও day 3 let's move to our screen directly so মই সদায় দৰে ইয়াতে VS Code টো ওপেন কৰি লৈছো মই অলৰেডি তোমালোকক দুটা প্ৰগ্ৰাম ডিসকাশন কৰি দেখাইছিলো যেটো ফাৰ্স্ট প্ৰগ্ৰাম আছিল আমাৰ হেতু প্ৰগ্ৰামত মই দেখাইছিলো যে কেনেকৈনো এটা আমি স্টেটমেন্ট প্ৰিন্ট কৰাব পাৰো বা কেনেকৈ এটা স্টেটমেন্ট আমি ইউজাৰক দেখাব পাৰো আৰু যেটো সেকেন্ড প্ৰগ্ৰাম আছিল সেই প্ৰগ্ৰামটোত মই দেখাইছিলো যে ভেৰিয়েবল ডিক্লেৰেচন নো কেনেকৈ কৰে আৰু আমি ইউজাৰৰ পৰা কেনেকৈ ইনপুট লব পাৰো আৰু সেই ইনপুটৰ ওপৰত মই এটা সৰু অপাৰেচন কৰাই দেখাইছিলো সেই অপাৰেচনটো আছিল যে এড টু নাম্বাৰস যদি তোমালোকে সেই ভিডিওটো চোৱা নাই যাই পেলাই চাই লবা তোমালোকৰ বহুখিনিয়ে সুবিধা হ'ব আৰু সাপোজ আজি এতিয়া মই ফাইলটোৰ নামটো দিলো সাপোজ p3.cpp তো আজিৰ প্ৰগ্ৰামটো মই কৰিম যে write a program to check whether a given number is even or odd তো even or odd আমি চেক কৰিব লাগিব এইবিলাক কি একটা ডিসিশন মেকিং স্টেটমেন্ট আমি সেই স্টেটমেন্টৰ ওপৰত ডিসিশন কৰি ফেলাই আমি এটা কি কৰাব লাগিব এটা ব্লক বা কিবাটা আমি কি কৰিব লাগিব এনসাৰ দিব লাগিব তো তাৰে কাৰণে এনেকুৱা ধৰণৰ ডিসিশন স্টেটমেন্ট বা ডিসিশনৰ ওপৰত আমি কিবা যদি ব্লক বা কিবা আমি এনসাৰ দিব লাগে তাৰে কাৰণে তোমালোকে তিনিটা বস্তু জানিব লাগিব ফাৰ্স্টটো হৈছে কেনেকৈনো আমি এটা স্টেটমেন্ট প্ৰিন্ট কৰাব পাৰো যদি তোমালোকে হেইটো চোৱা নাই ফাৰ্স্ট ভিডিওটো ৰেফাৰেন্স লব পাৰা আৰু সেকেন্ডটো হৈছে যে আমি ভেৰিয়েবল ডিক্লেৰেচন কেনেকৈ কৰো আৰু তাত আমি ইউজাৰৰ পৰা কেনেকৈনো ইনপুট লওঁ যদি তোমালোকে হেইটো নাজানা সেকেন্ড ভিডিওটো ৰেফাৰেন্স লব পাৰা আৰু আজিৰ ভিডিওটো মই দেখাম তোমালোকক সাপোজ কিবা এটা বস্তুৰ ওপৰত আমি ডিসিশন লব লাগে আৰু সেই ডিসিশনটোৰ ওপৰত আমি কিবা এনসাৰ দিব লাগে যদি মই এটা এক্সাম্পল লওঁ সাপোজ কোনোবা এটা পাৰসন হি এলিজিবল ভোট দিয়াৰ কাৰণে হয় নে নহয় তো ভোট দিয়াৰ কাৰণে কেতিয়া এলিজিবল হ'ব যদি তেখেতৰ বয়স 18 বছৰৰ ওপৰত হয় তেখেতে কি কৰিব পাৰিব ভোট দিব পাৰিব আদাৰৱাইজ হিয়তে কি ভোট দিব নোৱাৰে তো হেইটো এটা কি ডিসিশন স্টেটমেন্ট তাৰে ওপৰত কি আমি ডিসিশন ল'ব লাগিব আৰু তাৰে কাৰণে মই যে কলো তিনিটা বস্তু লাগিব মই ফাৰ্স্ট দুটা কৈ দিলো আৰু থাৰ্ডটো হৈছে কন্ডিশনাল স্টেটমেন্ট আমাক কন্ডিশনাল স্টেটমেন্টৰ ইউজ হ'ব সাপোজ ইয়াতে মই এটা ডকুমেন্টেশন বনাই দিছো সাপোজ আজিৰ প্ৰগ্ৰামটো আমি কৰিব লাগে যে write a program to check whether a given number is even or odd এইটো এটা কি ডিসিশন মেকিং স্টেটমেন্ট আমি এটা ডিসিশন ল'ব লাগিব যেটা ইউজাৰে কিবা এটা নাম্বাৰ দিব হেইটোৰ ওপৰত আমি ডিসিশন ল'ব লাগিব যে সেই নাম্বাৰটো ইভেন হয় নে অড অকল এইটোৱে ডিসিশন মেকিং স্টেটমেন্ট হয় আৰু বহুতো থাকিব পাৰে মই অলৰেডি তোমাক ক'লোৱে যে পাৰসনজন ভোট দিবৰ কাৰণে এলিজিবল হয় নে নহয় যে নাম্বাৰটো ইভেনত হয় নে নহয় আৰু বিভিন্ন ধৰণৰ থাকিব পাৰে ঠিক আছে তো মই কি ক'লো যে তিনিটা বস্তু লাগিব সেই তিনিটা তোমালোকে গম পালা তো তাৰে কাৰণে মই ক'লো যে কন্ডিশনাল স্টেটমেন্ট লাগিব যে কন্ডিশনাল স্টেটমেন্ট নো কোনবিলাক তো আমি এবাৰ কন্ডিশনাল স্টেটমেন্ট হেই কোনবিলাক হেতু চাই লওঁ তো কন্ডিশনাল স্টেটমেন্ট কোনবিলাক হ'ব পাৰে সাপোজ if else nested if else এইবিলাক কি একোটা কন্ডিশনাল স্টেটমেন্ট তোমালোকে যদি কন্ডিশনাল স্টেটমেন্ট কি নাজানা আমাৰ অলৰেডি প্লেলিস্ট বনোৱাই আছে তোমালোকে তাৰ পৰা ৰেফাৰেন্স লৈ কন্ডিশনাল স্টেটমেন্ট কি চাই ল'ব পাৰিবা আদাৰৱাইজ ইউ উইল কন্টিনিউ উইথ মি তোমালোকে বুজি পাবা সো কন্ডিশনাল স্টেটমেন্ট মই কি ক'লো বুজিয়ে পালা কন্ডিশনাল স্টেটমেন্ট আমাক কিয় লাগে হেইটো বুজি পালা এতিয়া আমি কি ডাইৰেক্ট প্ৰগ্ৰামটো জাম্প কৰো তো ফাৰ্স্ট অফ অল আমাক কি লাগিব হেডাৰ ফাইল লাগিব ঠিক আছে তো মই এটা সাপোজ এটা হেডাৰ ফাইল সাপোজ নহয় এইটো হেডাৰ ফাইল ম্যান্ডেটৰি মই হেডাৰ ফাইল এটা ইনক্লুড কৰি লৈছো সাপোজ iostream has include iostream লগতে আমাক কি লাগিব এটা স্ট্যান্ডাৰ্ড নেম স্পেস এইটো মই একলগে ইনক্লুড কৰি লৈছো ঠিক আছে এই দুটা লাইন আমাৰ কি হৈ গল লিখা হৈ গল এতিয়া আমাক কি লাগিব মেইন ফাংচনটো এতিয়া মই মেইন ফাংচনটো একেলগে ডিক্লেয়াৰ কৰি ললো আৰু এট দি এন্ডত মই ৰিটাৰ্ন 0 স্টেটমেন্টটো এড কৰি দিলো তো এইটো আমাৰ কি হল যেটো C++ ৰ স্ট্যান্ডাৰ্ড স্ট্ৰাকচাৰ হেতু আমাৰ কি হৈ গল লিখা হৈ গল তো এতিয়া আমি কি কৰিব লাগিব যে ইউজাৰৰ পৰা আমি এটা ইনপুট লম আৰু সেই ইনপুটৰ ওপৰত বা সেই নাম্বাৰটো আমি চেক কৰিম সেই নাম্বাৰটো একচুয়ালি ইভেন নে অড তো তাৰ কাৰণে আমি ফাৰ্স্ট অফ অল কি কৰিব লাগিব এটা স্টেটমেন্ট প্ৰিন্ট কৰিব লাগিব যে enter a number কলন দি দিলো যে লাইনটো কমপ্লিট হোৱা বুজায় কলনটোৱে হেতু মই অলৰেডি ডিসকাশন কৰিছোৱে
তাৰে পিছত মই কি ল'ব লাগিব এটা ভেৰিয়েবল ডিক্লেয়াৰ কৰিব লাগিব সাপোজ মই ভেৰিয়েবলটোৰ নামটো দিলো ইন্ট নাম আৰু মই ইয়াক 0 ৰে এছাইন কৰি থৈ দিলো আৰু কিয় ইয়াক 0 ৰে এছাইন কৰি থৈ দিলো নহলে ইয়াত কিছুমান গাৰ্বেজ ভ্যালু থাকি যায় গাৰ্বেজ ভ্যালু মানে কিছুমান আননেসেসাৰি ভ্যালু থাকে তো তাৰে কাৰণে এটো এটা বেষ্ট প্ৰেক্টিস 0 ৰে এছাইন কৰি থোৱা তো তাৰ পিছত আমি কি কৰিব লাগিব যেহেতু আমি ভেৰিয়েবলটো ডিক্লেয়াৰ কৰিলোৱে আৰু এটা আমি স্টেটমেন্ট লিখিলোৱে তো এতিয়া আমি কি কৰিব লাগিব যেটো আমি ভেৰিয়েবলটো ডিক্লেয়াৰ কৰিছো সেই ভেৰিয়েবলটোত এটা ভ্যালু এছাইন কৰিব লাগিব আৰু সেই ভ্যালুটো দিব কোনে ইউজাৰে আৰু তাৰ কাৰণে আমি কি কৰিব লাগিব সেই ভেৰিয়েবলটো ইনপুট এটা লৈ ল'ব লাগিব আৰু ভেৰিয়েবলটোৰ নামটো হৈছে আমাৰ নাম ঠিক আছে তো এইখিনি লৈকে আমাৰ কি হল ইউজাৰে ফাৰ্স্ট অফ অল এটা স্টেটমেন্ট দেখা পাব এন্টাৰ এ নাম্বাৰ যেতিয়া ইউজাৰে নাম্বাৰটো এন্টাৰ কৰিব হে নাম ভেৰিয়েবলটোত সেই ভ্যালুটো এছাইন হৈ যাব সো ইয়াতে মই কমেন্ট লাইন কৰি দেখাই দিছো ফাৰ্স্টতে নামটো কিহেৰে এছাইন হৈ আছে 0 ৰে ঠিক আছে আৰু যেতিয়া ইউজাৰে সাপোজ ইনসার্ট কৰিলে 10 তেতিয়া কি হ'ব এই নামৰ ঠাইত 10 আহি যাব ঠিক আছে সিম্পল ইউজাৰৰ পৰা এটা নাম্বাৰ লৈছো আৰু হেইটো আমি নাম ভেৰিয়েবলটোত এছাইন কৰি থৈ দিছো তো এতিয়া আমি কি কৰিব লাগিব আৰু এটা বস্তু আমাৰ জানিব লাগিব অপাৰেটৰৰ কথা যদি তোমালোকে অপাৰেটৰ কি নাজানা আমাৰ অলৰেডি প্লেলিষ্ট আছেই there are several types of operator ঠিক আছে বহুত অপাৰেটৰ আছে যেনেকৈ এৰিথমেটিক অপাৰেটৰ লজিক্যাল অপাৰেটৰ কম্পেৰিজন অপাৰেটৰ ৰিলেশনেল অপাৰেটৰ তো এইটো প্ৰগ্ৰামৰ কাৰণে আমাক ইউজ হ'ব ৰিলেশনেল অপাৰেটৰ ইয়াৰে ভিতৰত বহুকিটা অপাৰেটৰ ইউজ আছে বাট ইয়াতে আমাক লাগিব এই ইকুৱেল অপাৰেটৰটো আৰু মই যেহেতু কৈছিলো যে ইয়াতে কি লাগিব আমাক কন্ডিশনাল স্টেটমেন্ট ইউজ হ'ব তো কন্ডিশনাল স্টেটমেন্ট মই কি কৈছোৱে তোমালোকক অলৰেডি ইফ এলস নেস্টেড ইফ এলস আৰু এইবিলাকৰ সহায়ত আমি কি কৰো এটা ডিসিশন লও বা কিবা আমি এক্সিকিউট কৰো সো ইয়াতে মই ইফ ব্লকটো ইনক্লুড কৰি লৈছো আৰু আমাৰ যেটো নাম ভেৰিয়েবল আছে বা নাম ভ্যালু আছে নাম ভেৰিয়েবল বুলি কৈছো মই বাট ইন্টাৰনেলি হে নামটো যেটো ইউজাৰে ইনসার্ট কৰিব হেইটোৰে ৰিপ্লেস হৈ যায় আৰু ইয়াতে মই মডুলাস অপাৰেটৰটো এড কৰিছো এইটো কি হল এটা এৰিথমেটিক অপাৰেটৰ যদি তোমালোকে এৰিথমেটিক অপাৰেটৰ কি নেজানা তোমালোকে হেইটো চাই লবা আদাৰৱাইজ মই ইয়াতে কৈ দিছো মডুলাস অপাৰেটৰে আমাক ৰিমাইন্ডাৰ দিয়ে আৰু কিয়নো ইয়াতে মডুলাস অপাৰেটৰটো এড কৰিছো তোমালোকে ইয়াতে এতিয়া গম পাবা আৰু ইয়াতে মই 2 দিছো আৰু মই ইয়াতে ইকুৱেল 0 দিছো আৰু ইয়াতে মই কাৰ্লি ব্ৰেকেটেৰে এটা ব্লক বনাইছো আৰু এতিয়া মই এই লাইনটো তোমালোকক কৈছো এইটো লাইন ইন্টাৰনেলি কি হৈ আছে তোমালোকে গমে পাইছা নাম ভেৰিয়েবলটো সাপোজ ইউজাৰে দিছিলে 10 তো সেই নামৰ ঠাইত 10 আহি গল আৰু আমি জানোৱে ম্যাথমেটিক্যালি যে এটা নাম্বাৰ ইভেন কেতিয়া হ'ব যে এটা নাম্বাৰ ইভেন তেতিয়াহে হ'ব যেতিয়া তাক আমি 2 ৰে ডিভিজন কৰিব পাৰো 2 ৰে ডিভিজন মানে কি কি 2 ৰে ডিভিজন হয় তার রিমাইন্ডারটো 0 হয় আমি ম্যাথমেটিক্যালি জেনেকৈ কৰো বস্তুটো তেনেকুৱায়ে বাট হেইটো আমি প্ৰগ্ৰামেটিক্যালি ইয়াতে লিখো তো এইটো ইন্টাৰনেলি এটো কি হৈ যাব ইয়াতে মডুলাস অপাৰেটৰটো আহি গৈছে এইটো এইখিনি সেম হ'ব আৰু এইটো কি হৈছে 2 টো মই ইয়াতে এড কৰি দিলো লগতে যেটো 0 এছাইন আছে 0 টো মই ৰাইট সাইডে দি দিছো এই লাইনটো কি হৈছে 2 ৰে 10ক ডিভিজন হৈ যায় তো 2 ৰে 10ক ডিভিজন হৈ যায় মানে কি মই যেহেতু কলো যে মডুলাস অপাৰেটৰটো আমাক ৰিমাইন্ডাৰ দিয়ে আৰু ৰিমাইন্ডাৰ কি আমি জানোৱে তো ৰিমাইন্ডাৰ কি ইয়াতে 0 ডিভিজন কমপ্লিটলি হৈ যোৱা মানে কি 0 থাকি যোৱা ৰিমাইন্ডাৰত আৰু আমি ইয়াতে ৰাইট সাইডে কি থৈ দিছো ইকুৱেল 0 থৈ দিছো ইকুৱেল 0 থৈ দিছো আৰু ইকুৱেল টু কি ৰিলেশনেল অপাৰেটৰ আৰু মডুলাস টু কি এৰিথমেটিক অপাৰেটৰ তো এইটো কি হৈছে 0 ইকুৱেল 0 yes left hand side equal right hand side যদি এইটো 0 হয় তো আমি এতিয়া কি কৰিম এটা সিঙ্গল স্টেটমেন্ট কাউট স্টেটমেন্ট এটা লিখিবিনে কম যে the given number is even simple হৈ গল যদি তোমালোকে এতিয়া ভাবিব পাৰা অটো আমি কেনেকৈ চেক কৰো নালাগে এক্সট্ৰা কৈ চেক কৰিব এটা এল স্টেটমেন্ট বুলি বস্তু আছে যদি তোমালোকে ইফ এলস কি নেজানা হেতু এবাৰ চাই লবা ইফ এলস মানে কি যদি এইটো নহয় হেইটো যদি আমাৰ ইফ স্টেটমেন্টটো কারেক্ট হয় হেইটো স্টেটমেন্ট চলিব আদারওয়াইজ যেটো আমি এলস ব্লকৰ ভিতৰত লিখিম হেইটো চলি যাব মানে কি যদি হেইটো ইভেন নাম্বাৰ নহয় হেইটো অড হ'ব অবিয়াসলি তো তাৰে কাৰণে কি এক্সট্ৰা আমাক লজিক নালাগে তো ইয়াতে আমি কি কৰিব লাগিব স্টেটমেন্ট এটা লিখি দিলে হল যে দা গিভেন নাম্বাৰ ইজ অড
হৈ গ'ল কেইটানো লাইন হ'ল তোমালোকে গণিব পাৰিবা হাতৰ মুঠিত এ সিম্পল প্ৰগ্ৰাম কেতিয়াবা তোমালোকৰ এক্সামত আহি যাব পাৰে কেতিয়াবা 5 দিব পাৰে 10 দিব পাৰে ইজিলি তোমালোকে মাৰ্কটো কেৰি কৰি লৈ ল'ব পাৰিবা তো তোমালোকে এটা বুজি পালা এইটো ডেম শিওৰ এইটো বহুতে সিম্পল তোমালোকে ভাবিব পাৰা স্যাৰ যদি আৰু কিবা বেলেগো প্ৰগ্ৰাম আহে সেমে লজিক সাপোজ তোমালোকৰ এটা প্ৰগ্ৰাম আহিলে ৰাইট এ প্ৰগ্ৰাম টু চেক whether a person is eligible for vote or not হে পাৰসন জন ভোট দিয়াৰ কাৰণে এলিজিবল হয় নে নহয় তোমালোকক এইটো মই হোমৱৰ্ক হিচাপত দিলো যদি তোমালোকে এইটো কৰিব পাৰা ন মোৰ বহুতে ভাল লাগিব কাৰণ মই ভাবিম যে তোমালোকে এইটো সঁচাকৈ বুজি পাইছা ইয়াতে মই তোমালোকক এটা হিন্ট দিছো ইয়াতে এটা বস্তুৱে চেঞ্জ হ'ব ইয়াতে এটা লজিক লাগিব আৰু লজিকটো তোমালোকৰ তেতিয়াহে মাথাত আহিব যদি তোমালোকে অপাৰেটৰ কি জানা অপাৰেটৰৰ কনসেপ্টটো ভালকৈ জানি ল'বা আৰু যদি তোমালোকে নাজানা প্লেলিষ্ট আছে বনোৱা চাই ল'বা তাত ঠিক আছে তো এইটো আমাৰ হৈ গ'ল প্ৰগ্ৰামটো এতিয়া আমি কি কৰিব লাগিব ইয়াক ৰান কৰিব লাগিব তো ই কি কৈছে চোৱা এন্টাৰে নাম্বাৰ কৰিছে দেখোনে আমি যেনেকৈ লিখিছো তেনেকৈ আহিছে শুনে সাপোজ এতিয়া মই দিলো অলপ ডাঙৰ নাম্বাৰ দিও ন সাপোজ 1 লাখ দিলো আমি চাই লও দে 1 লাখ টু ইভেন নে অড দা গিভেন নাম্বাৰ ইজ ইভেন হয় স্যাৰ এটো ইভেন তেতে আমি বেলেগ এটা নাম্বাৰ চাই লও আমি এগেইন ৰান কৰিম সাপোজ এবাৰ মই দিলো 19 আমি গমে পাও এটো 19 ইভেন অড নাম্বাৰ হয় বুলি আহিছে দা গিভেন নাম্বাৰ ইজ ইট ইজ সিম্পল সো সিম্পল আই থিংক নহয় এটো সঁচাকৈ সিম্পল তোমালোকে জাস্ট কৰিবা এই কেইটামান লাইনৰ প্ৰগ্ৰাম তোমালোকে জাস্ট কৰিবা বুজি নাপালে কমেন্টত জনাবা মই আছো তোমালোকৰ হৈতে ঠিক আছে তোমালোকক মই যেটো হোমৱৰ্ক দিছো এটো কৰিবলৈ নাপাহৰিবা ঠিক আছে আৰু যদি ভিডিওটো ভাল লাগিছে লাইক কমেন্ট এন্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আজিলৈ এইখিনিয়ে ধন্যবাদ